खुलुमबाय गासै फार्मार्स नोंथांमोननिसिम आंनि गोजोन हामग्लायनायखौ बावहरनाय जाबाय सकलो फार्मार्सकलै मोर आन्तरिकता शुभेच्छा मरम बजासैछो मैं आज एटा बिशेष भिडिओ आपोनालोक देखुवाबोले ओलाइछो आं मोनसे दिननि भिडिओ सुन्दरहे नोंथांमोननो खिथिना खलादों जे मालाबा जुदि डेलिभारि अमाया प्रेगमा होनायनि उनावबो जुदि खालास जायाबा प्रेगमा दियार पिछत जुदि केतियाबा माघबो जुदि खालास नहय आपोनालोके कि करिबो केनेके हात हुमाय किने आपोनालोके उलाबो সেইটো আপোনালোকে আজি এই ভিডিঅ'ৰ দ্বাৰা দেখা পাব মালাবা নোংমনি বিমায়া যদি ডেলিভাৰী বা ফেৰিং খালামনাই সময় বা ফিচিয়া গবোৱাবা নোংমনা মাবাইছা আখাইখো সোনানি নোংমন আখাইখো সোনানি বহগন বিকো নোংমনা নেবি ভিডিঅ'নি গেজেদন নোংমনা মিছনা মগন আপোনালোকে চাব আপোনালোকে হাত হুমোৱা সময় হাতটো অলপ মানে ভিজাই ফেলি লব মানে শুকান অৱস্থাত লব নালাগে গ্ৰাম হেলা নাঙা মানে গ্ৰাম নাবালা বিমায়া দুখ মনে মানে কিছুমান পোৱালিবোৰ মানে মূৰটো অলপ মোটোকা খাই থাকে সেইকাৰণে তাৰমানে পোৱালিবোৰ ওলাই নাহে ভিতৰত থাকি গৈ খাচী ফিচিয়া তাৰমানে উদি চিঙাও মস্তে নেন থাকে মস্তে নেন থাবলা মানে বাৰণ বনো বা ফাইনে দিগদাৰ যায় বিয়া গবৌ জালংবালা উদি চিঙাও যদি গবৌ যাবলা ফিচাৰপৰা গাছিবোৰ থাকিল যদি পেটৰ ভিতৰত বহুত দেৰিলৈকে থাকে বাৰ ঘণ্টা বা ছয় ঘণ্টা সাত ঘণ্টা তেনেকুৱা হলে পোৱালি মৰিব পাৰে তেনেকুৱা অৱস্থা আজি মই সকলো মৰিলে হয় কিন্তু মই আগৰ সময় মই চালো চাই পেলাই মানে হাত ভৰাই কিনে মই ওলালো সেইটো আপোনালোকে আজি চাব মানে ভিডিঅ' কৰাৰ সময়ত আমাৰ এজন জেঠা আছিলে তেওঁ মানে মই অকলে আছিলো ফাৰ্মত মানে আমাৰ লেবাৰবিলাক নাছিলে তেওঁ বয়সস্থ অলপ মানে মোবাইলটো কপিছে মই ভালকৈ দেখুৱাব পৰা নাই তথাপিও মই ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিলো আপোনালোকে চাই যাব নিশ্চয় কিবা যদি পাছত বুজি নাপায় আপোনালোকে সুধিব এইখিনি আজি চাই যাব যিয়ে নহয় আকৌ মোৰ হাত ধুইং হাত সোমাই পেলাই দেখুৱাম মই অলপ পানী লৈ লৈছো অলপ চাব কেনেকে কৰো মানে অলপ অসুবিধা হৈছে অসুবিধা হ'লে মানে পোৱালি ভিতৰত থাকিব পাৰে এই পোৱালি আছে ইয়াৰ ভিতৰত পোৱালি ভিতৰত আছে পোৱালি ভিতৰত আছে এয়া ওলাই গল ওলাই গল মই হাত চুইং কৰি ফেলে ওলাইছো এয়া এয়া চাওক আৰু আৰু অলপ হলে মৰি গেল হয় আৰু দুশ বা ঠিক মই চাওক এনেকৈ মই পোৱালিবোৰ ওলাব লগা হৈছে কষ্ট হৈছে চাওক ওলাই গল পোৱালি ধুনীয়া পোৱালি বাচ্চাবিলাক টেষ্ট চেষ্ট লাগি আহিল সম্পূৰ্ণ টেষ্ট লাগি আহিল মই হাত হাত বহুতখিনি সোমাই দিব লগা হৈছে আপোনালোকে ভয় নকৰিব মই আজি আপোনালোকক মানে ভিডিঅ'টো ধৰাৰ মানুহ নাই দেখি সম্পূৰ্ণকৈ দেখুৱাব নোৱাৰিলো আমাৰ আমাৰ বৰদেউতা অলপ হাতটো কঁপনি উঠে যে নহওক এনেকুৱা কৰিব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰজনী হ'ল নেকি লগত বাৰটা বাৰটা হ'ল আকৌ আকৌ হাত হেণ্ড চুইং কৰি দেখাম মই এনেকে মুচি দিব ইয়াত টেষ্ট চেষ্ট লাগি আছে খুব ধুনীয়া পোৱালি যদি মই এনেকে হেণ্ড চুইং নকৰিলো হয় মৰি চব মৰি পোৱালি মৰি গল হয় ধুনীয়া ধুনীয়া বাচ্চা ঠিক মন ভিতৰত ঠিক মন এনেকুৱা আপোনালোকে হেণ্ড চুইং কৰিব ভিডিঅ' নোপোৱা হেঁতেন না আমাৰ কোনোদিনা মোবাইল ধৰিব নাই ধৰিবলৈ দিছো আজি নহ'লে আকৌ দেখুৱাম মই আপোনালোকে ভয় নকৰিব কোনো ভয়ৰ কাৰণ নাই আমাৰ মাকজনী বাচি গ'ল আৰু পোৱালি আছে আৰু পোৱালি আছে আৰু পোৱালি আছে নোবাই না আৰু পোৱালি আছে
हाट इन सब लगा आप लोग जेने तेने बचा आनस मैं बचा आनीस मैं पाँचा हल मैं ऊलवा बहुत कष्ट बच्चा बहुत डांगर डांगर आर तर कला हो गए और अक बच्चा मरले है और चिकुब थे शिकुम मैं आज अलग फुल ड्रेस आपाय ना अलग भिडि कपि ठीक कसुविधा ना बार आम जेठा भरी आया तेज पूरा लगे अलग फुल फाटी आ पुली बहुत आज सब लगे और कि गम पा ना इनको मैं पाँचा ऊल माबा जा भाई दी शुना आखे सुनानी धुनिया धुनिया पुली मेल एक फेमेल फेमेल एक दु तीन चार पाँच छत आठ नौ दस एगार बारह हल तेरह जनी हल निकी छोटमा हाथ तो पिछल कर पानी रोब लगा है ना आठा है आप लोग पुली आ मुख तो उलुते आसे बहुत डांगर पुआल प्राय डेढ़ किलो डेढ़ किलो हो जाब सौ लाल हो सब मरले है अलग हलि और अलग हलि मरल है आधा मरा होते बोलिए बाची आसे इसे पासी ने बहुत गुदर भी बहुत डांगर सब बहुत बच्चा पुआली बहुत बहुत बच्चा भर मरी गल मानने मुख बल तो मुटका खा आटका खा मुख तो आगर फाले पटक पटक ऊल्हे जी उल्टा बजे ठे तो अलग असुविधा है आठिंगा सिंगा फाइल माहे असुविधा जाए भिडिओ तो इन हम क्या नब पे समय रही एबार मैं देखो आसो
आरो पुवालि भितर नाय आरो पुवालि भितर नाय लाभ पवा नाय आरो पुवालि देखा नाय जाय सन्द भर एक पवाना बर्तमान एक पवाना भर मैं पांच जनी ऊल्लगा भर मानने मुद्रा खा आ खरवा मानने मस्ते नाद कष्ट जो बीमा बहुत दुख मोन देखा हल तेर जन हल एक दु तीन चार पांच छत आठ नौ दस एगार बार तेर चौद इतना निपुल ना बारटा हे निपुल आज यार दूटा कि हब एक दु तीन चार पांच छा निपुल ना सर सर दो निपुल ते गाखिर ऊल्ब पारे कि करा जाए आठटा उलिया छा मैं हेन्ड सुंग हाथ भरा पे ऊल्बा पुवालिख मैंने नाम सिंह नाम खेना दुआ मैं खेना दुखार गुआन आखिर खेना दुकान बर्तमान ठीक है जी आसे अलग भर ऊल जा हर हुआ है।
কোম্পানী ওলাই গল আজি বহুত কষ্ট হয় মানে এনেকৈয়ে কিছুমান ভিতৰত মানে পোৱালিবোৰ মৰি যায় চুইয় কেৱল আলোক চাইয়ে দাম গাছিবোৰ পাছিজোপাই যদি আমি আশাই চিৰামোনব্লা হেন চুই খামামলা মানে ছয়টা পিছা থাকিমান যদি মই হাত মানে হাত নুসুমালো হয় মোৰ ছয়টা ছয়টা পোৱালি মোৰ মৰিল হয় মই আঠজনীহে পালো হয় এতিয়া মই কি দুজনী পাইছো কিন্তু মোৰ নিপুণটো কম আছে মানে চিডোটা থাকিব লাগে মানে চিডো বাৰটা হয় ভাল ভালটো মানে দুজনী হয়তো বেলেগ মাকক আমি দিব পাৰিম মানে বেলেগকে জোটাই দিব পাৰিম মানে পোৱালিবোৰ ভাল ভাল আহিছে ইহঁতক মই গলত ধৰি পেলাই আনিব লগা হৈছে ইহঁতক ইয়াত এইবিলাক মুটকা খাই মুটকা খাই আছে ভিতৰত মুটকা খাই আছিল ইহঁতে কেতিয়াবা ইটো অলপ আগে আহিলে সিফালে সিহঁতে ভিতৰৰ ফালে আগুৱাই যায় মানে মাকে খেলিব নোৱাৰে মানে এনেকে যদি আহে অলপ সোনকালে সোনকালে আহি যায় আজি হয়তো দহটা মানৰ পৰা কেইটা চলি আছে নাই এঘাৰটা মানৰ পৰা যুঁজি যুঁজি এতিয়া ধৰা আমাৰ দুটা পাৰ হ'ল দুটা পাৰ হ'ল মানে অলপ সময় লাগে কিছুমান অলপ বহুত ডাঙৰ আহিছে এইটোতো ভিতৰত আছিল মই ভিতৰৰ পৰা ওলাই লৈ আনিছিলো লাভ হৈ আছে এতিয়া যেনে তেনে পাচিছে এইটো এইজনী সিহঁতক মই ভিতৰৰ পৰা ওলাই আনিছো ইহঁতক ছয়জনী মই ভিতৰৰ পৰা বহুত ভিতৰত কিমান প্ৰায় আঢ়ৈ ফুট আঢ়ৈ ফুট গভীৰলৈ হাতটো সোমাই দিব লগা হয় আঢ়ৈ ফুট গলো হ'লে বিচনাখন গোটেই তিনি গুলম লাগি দিওঁ মানে খামানীয়া মাহীকেইখনো নালাই মানে বিজে হামৈ দাং খাইটো মেয়া মানে যিবোৰ ডিষ্টাৰ্ব খালামাকেই আৰু মাকজনী আমাক ভাল মানে ডিষ্টাৰ্ব নকৰে হাত ঘূৰালেও আগৰ আগে পিছু ঘূৰাইছো মই তেখেতৰ মানে কিছুমান আমাৰ মানে বেছিকৈ পোৱালি থাকিলে কেতিয়াবা সেনেকৈ হয় ঠেলি দিব নোৱাৰে দিছো মই তেতিয়া প্ৰেকমা দিছো মই এঘণ্টা আগত প্ৰেকমা ইনজেকশ্যনটো দিছো তথাপিও সি ঠেলিব পৰা নাই আপোনালোকে প্ৰেকমা ইনজেকশ্যন দিব মই দিছো আপোনালোকক দেখাম মই প্ৰেকমা কোনটো হয় প্ৰেকমা মই দিছো মানে ভাবিছিলো প্ৰেকমা দিয়াৰ লগে লগে খালাচ হ'ব নেকি কিন্তু খালাচ নহ'ল প্ৰেকমা দিয়াৰ পিছতো খালাচ নহ'ল প্ৰেকমা দিয়াৰ পিছত দুজনী চাৰিজনী খালাচ হৈছে তাৰপিছত আৰু আৰু ছয়জনীতো খালাচ নহ'ল মানে ভিতৰত মানে মুটকা হৈ আছে মানে এতিয়া যে মানে তেজেৰে অলপ কিবা হৈ আছে মুটকা হৈ আছে সেইকাৰণে নোৱাৰিলো বাকী যিয়ে নহওক আজি কেনেকৈ আপোনালোকে দেখুৱালো আপোনালোকেও তেনেকৈ যদি নিজেই যদি ফাৰ্ম খুলিব খোজে নিজে ডক্টৰ হ'ব লাগিব যদি আমি ডাক্তৰক যদি এতিয়া মাতো ডাক্তৰ আমি ফোন কৰাৰ লগে লগে সিহঁতে আহিব নোৱাৰে কিন্তু সিহঁতে ফিল্ডত কাম কৰি থাকে সিহঁতে অকস্মাতটো আহিব নোৱাৰে যদি ডাক্তৰ আহিব যে আমাৰ দুই ঘণ্টা তিনি ঘণ্টা যদি লেট হৈ যায় বা দেৰি হৈ যায় আমাৰ বাচ্চা নাবাচিব পাৰে পোৱালিবোৰ আমি নাপাবও পাৰোঁ মৰি যাব পাৰিম তেনেকুৱা বহুতো সমস্যা থাকে আপোনালোকে ভয় নকৰিব অলপ অলপ শিকক কোনো কথা নাই ভয় নকৰিব আপোনালোকে ট্ৰাই কৰক কিবা যদি বুজিব আজি ভিডিঅ'টো মই ভালকৈ দেখুৱাব নোৱাৰিলোঁ কাৰণ মোৰ এতিয়াহে আমাৰ ল'ৰাবোৰ আহিছে ভিডিঅ' মানে মোবাইলটো ধৰিবৰ কাৰণে আগতে মই নিজেই মানে অকলেতো নোৱাৰোঁ ষ্টেণ্ড নাই আৰু আমাৰ বৰদেউতা সেই মানে মোবাইলটো বুঢ়া মানুহ ধৰিব নোৱাৰে কপি থাকে তেওঁ নাজানে তেনেকৈ মই আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰিলোঁ যিয়ে নহওক মই হাত ফিং কৰিছোঁ আপোনালোকে নিশ্চয় বহুতে প্ৰত্যক্ষ কৰিছে বহুতে দেখিছে এনেকৈ কৰিব লাগে আপোনালোকে ভয় নকৰিব এতিয়া ইয়াৰ ফোনটো অহা নাই এতিয়া মোৰ সমস্যা হ'ল মোৰ চৈধ্যজনী আহিল কিন্তু মই মোৰ চৈধ্যটা নিপুণ নাই ইয়াতে বাৰটাহে নিপুণ মই বাকী দুজনী মই ক'ৰবাত বেলেগত ট্ৰান্সফাৰ কৰিব লাগিব এইটো এটা সমস্যা হৈ আছে সেইদিনা এতিয়া বহুত দিন তেনেকৈ ভাবি আছো যিয়ে নহওক দুটা পোৱালি অলপ বেলেগত দিব লাগিব অলপ পাছত আমাৰ এতিয়া লেবাৰবোৰ লেবাৰ আজিও গোটেইখিনি খাইছে না সেইফালৰ পৰা দিখা কলে পৰা দিখা ভালকে দেখা অলপ ভালকে গুণগুণ হয় সিহঁতে গুণগুণ ইমান ওচৰৰ পৰা দেখা নাপায় না চবে আৰে চবকে দেখা চাহিয়ে না কাকত দেখিলে দিল দেখা পাব নেকি অঁ সেইটো বাৰু আজিলৈ ইমানতে এৰিছো বাই বাই।